টিং টং আপোনালোক সকলোকে মই মোৰ সেকেন্ড ইউটিউব চেনেল নলেজ নিউজ ব্লগলৈ স্বাগতম জনাইছোঁ। এই 5 দিন 6 দিন যেহেতু মই হস্পিটেলত আছিলোঁ সেইকাৰণে মই এটা বিশেষ অনুষ্ঠান মিছ কৰিছিলোঁ। সেইটো হৈছে জানুৱাৰী মাহৰ 30 তাৰিখে আমাৰ ডাঙৰ ভাগিনৰ জন্মদিন আছিল, কিন্তু মই সেইদিনা আহিব পৰা নাই। যেহেতু সেইদিনা আহিব পৰা নাছিলোঁ গতিকে মই আজি ঘৰ আহি পোৱাৰ পিছত আজি মই ভাগিনহঁতৰ ঘৰলৈকে আহিছোঁ, অৰ্থাৎ ভণ্টিৰ ঘৰলৈকে আহিছোঁ। জন্মদিনৰ এটি খুব ধুনীয়া উপহাৰ ভাগিনলৈকে লৈ আহিছোঁ। আমাৰ ভাগিন 8 বছৰত মানে 7 বছৰ কমপ্লিট কৰিলে আৰু এইবাৰ 8 বছৰত সোমাল। গতিকে ভাগিনলৈকে কি আনিছোঁ মই সেই বস্তুটো আপোনালোকক দেখাওঁ আহক। মই ভাগিনলৈকে দুটা সৰু সৰু বস্তু আনিছোঁ। এটা আনিছোঁ এনিমেল ৱৰ্ল্ড। ইয়াতে যিহেতু সৰু ল'ৰা গতিকে ইয়াতে জীৱ জন্তুবিলাকৰ নাম অসমীয়া ইংৰাজী দুটাতে জানিব পাৰিব। লগতে মই আন এটা বস্তু আনিছোঁ, সেইটো হৈছে এইটো এটা কম্পাছ জাতীয় বস্তু আনিছোঁ। ইয়াতে এই ধুনীয়াকৈ কলমবিলাক ভৰাই থ'ব পাৰিব আৰু ইয়াতে কাঠ পেঞ্চিলবিলাক ভৰাই থ'ব পাৰিব। এনেকুৱা সৰু ল'ৰা ছোৱালী এইটো আচলতে এই গিফ্ট দুটাই সি নিজে চিলেক্ট কৰিছে ফ্লিপকাৰ্টত, আৰু তাৰ পৰা মই এতিয়া এইটো তাৰ কাৰণে লৈ আনিছোঁ। গিফ্টটো পাই ভাগিনৰ যথেষ্ট ভাল লাগিছে। ভাগিনে এতিয়া সেই যি জীৱ জন্তু আছিল জীৱ জন্তুবিলাক বৰ ধুনীয়া কৰি সজাই আছে, অৰ্থাৎ এখন অভয়াৰণ্যৰ সৃষ্টি কৰিছে। এতিয়া মই ভাগিনৰ পৰা এই জীৱ জন্তুকেইজনৰ নাম জানিব বিচাৰিম। অৰ্থাৎ ইয়াৰ লগতে এটা শিক্ষামূলক কথা হৈছে যে কি ইয়াৰ জৰিয়তে অসমীয়াৰ নামৰ লগতে ইংৰাজীৰ নামটো এই ল'ৰা বা ছোৱালীজনে ক'বৰ কাৰণে পাৰা হ'ব। ভাগিনক মই মৰমতে জোনমণি বুলি মাতোঁ আৰু জোনমণিৰ পৰা এই জন্তুবিলাকৰ নাম জানিবৰ কাৰণে চেষ্টা কৰিম। জোনমণি, জন্তুবিলাকৰ নাম অসমীয়া আৰু ইংৰাজীত এটা এটা কৈ দিয়া। Zebra, cow, rhino, elephant, hippopotamus, lion, tiger, monkey, tiger, giraffe, zebra, এইটো হ'ল উটক কেমেল বুলি কয়। কেমেল। এতিয়া দেখিলে আপোনালোকে এই মানে যিবিলাক বস্তু এইবিলাকৰ জৰিয়তে খেলিব পাৰি, লগতে অসমীয়াৰ লগতে ইংৰাজীৰ যিকেইটা নামকেইটাও জানিব পাৰি। গতিকে আপোনালোকেও ছাত্ৰ ছাত্ৰীসকলক যেতিয়া বাৰ্থডে হ'ব এনেকুৱা ধৰণৰ গিফ্ট দিব বুলি আশা থাকিল। মৰমৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু ভিডিঅ'টো যদি চাই ভাল পাইছে তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক আৰু কমেণ্ট কৰক। জোনমণি কিবা এটা কৈ দিয়া। Ding dong.